সো আমাক লাগিব অভেন বেগৰ মেটেৰিয়েলটো যিটো অভেন বেগত থাকে সবৰ ঘৰতে থাকে অভেন বেগ তাৰপিছত কটন লাগিব এনেকুৱা কটনৰ ৰোল সো মোৰ তাত আছিলে আমি কটনৰ ৰোলটো কাটি ল'ম ইয়াৰ জোখত যিমানখিনি আমি এইখিনি কাটিছোঁ বাৰু মই জোখটো দি দিম কিমান আছে ইয়াতে তাৰপিছত সো আমি কাটি ল'ম সো কাটি লওঁ সো ইয়াৰ জোখত আমি কাটি ল'লোঁ কাটি লোৱাৰ পিছত সমানে ভাগ কৰিম আৰু ভাগ কৰি ইয়াৰ মাজত আমি চাৰকোল দিম চাব পাৰে ইয়াত চাৰকোল আৰু চাৰকোল মই বহুত দিনতে গুড়ি কৰি থৈ দিছিলোঁ বাট এতিয়া কামত আহি গ'ল সো আমি ইয়াতে চাৰকোল ঢালি দিম চাৰকোলে বেষ্ট ফিল্টাৰেশ্যন কৰে আৰু এইটো আৰু এটা অভেন বেগৰ মেটেৰিয়েল আমি ইয়াত যেটো আগৰ জোখত কাটিছিলোঁ সো আগৰ জোখতে এইটো কাটি ল'ব লাগিব সো আমি কাটি ল'লোঁ এইটো সো বেছি মজবুত হ'ব এইটোৰ কাৰণে আমি দুখন লেয়াৰ দিছোঁ আৰু লেয়াৰৰ মাজত যাব আমাৰ চাৰকোলৰ সেইখন যেটো আমি কটনৰ মাজত দিম চাৰকোল আৰু বেছি মজবুতি হ'ব ৰঙাখন দিয়াৰ কাৰণে ভাগ কৰি ল'ম আৰু চাৰকোল দেখা পাইছে সো আমি চাৰকোল দি ল'লোঁ চাৰকোল মাজত দিয়াৰ পিছত আমি এখন জাপি দিম চাব পাৰে চাৰকোলখিনি তাৰপিছত আমি এখন জাপি দিম জাপি দিয়াৰ পিছত আমি এখন যিখন আমি দুখন অভেন বেগৰ লেয়াৰ লৈছিলোঁ এইখন আমি ফল্ড কৰি দিম মাজেৰে সো এনেকৈ ফল্ড কৰি আমি ছাইডেৰে ষ্টেপলাৰ দি দিম সো চিলাব নাজানো মা নাই এতিয়া মা চাগে গা ধুব গৈছে সো আমি চিলাব নাজানো সো আমি ষ্টেপলাৰ মাৰি দিম সো ষ্টেপলাৰ আমি চাইডে চাইডে মাৰি দিম সো ষ্টেপলাৰ মাৰি ল'লোঁ চাইডে মাৰি ল'লোঁ আৰু আমি এইটো কুচ কৰি এইটো আমি চাইডৰ ফালে এনেকৈ মাৰি ল'লোঁ সো ইয়াৰ পিছত চাব পাৰে এনেকুৱা হৈছে মাজত আমাৰ চাৰকোল লেয়াৰটো গুচি গৈছে আৰু এতিয়া আমি এলুমিনিয়াম ষ্ট্ৰাইপটো লগাম সো নাকৰ ওপৰত যিটো থাকে যিটো চেফটো দিয়ে সো মোৰ তাত আছিলে পুৰণি বহুত বস্তু পেলাই দিব নালাগে মোৰ তাত হিট চিংকৰ এলুমিনিয়াম ষ্ট্ৰাইপ আছিলে চাব পাৰে আৰু বস্তু পেলাই নিদিওঁ যিটো কামত আহে ৰাখি থৈ দিওঁ তো এইটো আমি কাটি ল'ম সমানকৈ কাটি ল'ম কাটি লোৱাৰ পিছত ইয়াক আমি ফেব্ৰিকুইটাৰে বহাই দিম সো কাটি ল'ম আমি কাটি ল'লোঁ সো কাটি লৈ এইটো হ'ল টুকুৰা সো এইটো টুকুৰা আমি ইয়াতে লগাম সো এইটো লগোৱাৰ পিছত ফেব্ৰিকুইট লগাই দিম আৰু ফেব্ৰিকুইট লগোৱাৰ পিছত আমাৰ মাস্কৰ চেফটো এনেকুৱা হৈছে মাস্ক নহয় ৰেস্পিৰেটৰ বুলি কয় ৰেস্পিৰেটৰ হ'ল সো আমি চেফটো এনেকুৱা হৈছে এতিয়া আমাক লগাব লাগিব ছাইডৰ যিটো মাৰে সো এইটো আছিলে অভেন বেগৰ যিটো হেণ্ডেল সো এইটোৱে আমি কাটি লৈ আহিছোঁ কাটি লৈ অহাৰ পিছত আমি চাইডে চাইডে লগাই দিম ইফালে এটা লগাম আৰু এইটো ষ্টেপলাৰে লগাই দিম আমি লগালোঁ লগোৱাৰ পিছত আৰু আমি দীঘলকৈ এটা দিছোঁ সেইটো আমি পিছফালে বান্ধা খাব সো টাইট হৈ থাকিব বেছি কোনোফালে হাৱা যাতে সোমাই নাযায় সেইটোৰ কাৰণে বেছি আৰু পিছত চেপ দেখিবলৈ এনেকুৱা হৈছে চাব পাৰে ঘৰত বনোৱা সো যিখিনি আমি কাম পাৰোঁ আমি নিজে কৰি ল'ব লাগে আৰু কাকো ইমান আশা কৰিব নালাগে